মোৰ মাথাত ধৰি হপাত খাই কও অ ভেছি ইহতৰ আগত তই সঁচা কথাটো কৈ দি ঐ এই মোবাইল নিয়া কথাটো ইয়াতে বিশ্বাস কৰা নাই তোক ফাছবা হুচি কইনেটা কি সঁচা কথাটো চিত্ৰে মোৰ মোবাইল নিয়া কথাটো এই মণ্ডলৰ কি নিজা মাথা নাই কি বেলেগৰ কথা কি হ'নব সবে একে কাকো বিশ্বাস কৰবা নৰা এটা কাম কৰ নেকি এই আংকুল খকিকে ধৰি হাত ভৰি ভাঙি দিও নেকি ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।